আজি আমি চাম how to put decimals in proper positions ধৰি ললো ইয়াত এক্সাম্পলস কেইটামান আপোনালোকক মই দিছো গতিকে ইয়াত প্ৰপাৰ জেগাত ধৰি ললো ইয়াত এনে দৰে আছে গতিকে কিন্তু ইয়াত ডেসিমেলস টু কোড বহিব হিচাপতে 8.5 হ'ব লাগে যদি 8.5 হয় তেতিয়া এইটো এটা ডেসিমেলস আছে গতিকে ইয়াক কেনেদৰে প্ৰপাৰ পজিশনত প্লেস কৰিব হেতু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো ইয়াত ফাৰ্স্ট কি কৰিব আপোনালোকে ইয়াত 0 কিমান ধৰি ললো আপোনালোকে এই পইণ্টটো কলৈ নিব লাগে 8.5 কৰিব লাগে গতিকে লিখি ললো 8.5 ইনটু গতিকে ইয়াত ডেসিমেল বা দশমিকৰ পিছত কিমানটা সংখ্যা আছে 1 2 3 4 5 6 7 8 9 10 11 12 ইয়াত 8.5 ৰ ওচৰত যেহেতু ইয়াত বহাম গতিকে ইয়াত ডেসিমেলৰ পৰা 8 লৈকে কেটা আছে 12 টা গতিকে এটো কি হ'ব 1/10 টু দি পাৱাৰ 12 কি কাৰণে 10 টু দি পাৱাৰ হল আপোনালোকে এটা কথা লক্ষ্য কৰিব যদি ডেসিমেলৰ পিছত 0 খৰকে দি বা বেছিকৈ থাকি লাষ্টৰ ফালে সংখ্যাটো থাকে তেতিয়া আপোনালোকে ইয়াত 10 টু দি পাৱাৰ দিব লাগিব বা এটো অৰ এনেদৰে লিখিব পাৰে 8.5 ইনটু 10 টু দি পাৱাৰ -12 আপোনালোকে কিমানটা সংখ্যা আছে এটো হিসাব কৰি ললে হল আকৌ এবাৰ দেখাই দিছো আমি ডেসিমেলটো 8.5 ৰ ওচৰলৈ নিব লাগে 8.5 কৰিব লাগে গতিকে 8.5 যদি কৰা হয় তে ডেসিমেলৰ পিছত কেটা সংখ্যা আছে এটো 8 লৈকে হিসাব কৰি সিমানটা 0 ইয়াত বহাই দিলে হল মানে 10 টু দি পাৱাৰ 12 মানে এটো 0 হিসাবত ধৰি ললে হল একেদৰে ইয়াত আছে 60 টো এনেকে 0 সংখ্যাবোৰ দিয়া আছে গতিকে আমি ইয়াত ডেসিমেলটো কোড বহাব লাগিব ডেসিমেলটো বহাব লাগিব 6.02 গতিকে আমি ইয়াত 6.02 লিখি ললো পূৰণ এতিয়া ধৰি ললো ইয়াত যদি আমি পইণ্ট বহাও তাৰ পিছত কেটা সংখ্যা আছে হেতু হিসাব কৰি লব লাগিব 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 গতিকে এটো 10 টু দি পাৱাৰ 15 হ'ব কি কাৰণে 10 টু দি পাৱাৰ 15 হল ইয়াত আগত মাইনাসটো নাহে কিন্তু কাৰণ 10 টু দি পাৱাৰ 15 এইটো কাৰণতে হল কাৰণ ইয়াত 602 পৰা আছে আৰু ইয়াত আগতে কোনো ধৰণৰ ডেসিমেল পইণ্ট নাছিলে হেতু কাৰণে ইয়াত 10 টু দি পাৱাৰ 15 হল যদি 602 টো লাষ্টৰ ফালে থাকিলেতেন তেতিয়া আমি ইয়াত 10 টু দি পাৱাৰ হয়তো -15 হলহেতেন আৰু এটা एग्जांपल লৈছো ইয়াত আছে 0 পইণ্ট এনেদৰে 0 সংখ্যাসমূহ দি লাষ্টৰ ফালে 837 আছে গতিকে আমি ইয়াত 8.37 কৰিব লাগে ইয়াত ইজামতে 8.37 আমি কৰিব লাগে 8.37 আমি ইয়াত লিখি ললো 8.37 গৰে ইনটু ইয়াত পইণ্টটো যেতিয়া বহাম ইয়াৰ পৰা ইয়াৰ লগে কিমানটা সংখ্যা আছে এটো হিসাব কৰি ললো কিমান আছে 1 2 3 4 5 6 7 8 9 গতিকে ইয়াত কি হ'ব 10 টু দি পাৱাৰ 1/10 টু দি পাৱাৰ 9 বা এনেদৰে লিখিব পাৰো 8.37 ইনটু 10 টু দি পাৱাৰ -9 আৰু এটা एग्जांपल লৈছো 3186 পিছফালে 0 দিছে গতিকে আমি ইয়াত কোড বহাব লাগিব আমি 3 পইণ্ট ইয়াত বহাব লাগিব গতিকে আমি লিখি ললো 3.186 গতিকে আমি ইয়াৰ 1 ৰ পৰা ইয়ালৈকে কেটা সংখ্যা আছে হেতু হিসাব কৰি লব লাগিব বা এই ডেসিমেলটো পৰা কিমান হিসাব কৰি লব লাগিব তে কি কি আছে 1 আছে 1 2 3 4 5 6 7 8 9 10 গতিকে ইয়াত কি হ'ব 10 টু দি পাৱাৰ 10 ইয়াত মাইনাসটো কেলে নহল যদি 3186 টো লাষ্টৰ ফালে থাকিলে হয়
বা যদি আমাক এই ওপৰৰ কোৱেশ্যনটোত দিয়াৰ দৰে আগতেই দশমিক বা ডেচিমেল থাকিলে হয় তেতিয়াহে ইয়াত 10 টু দি পাৱাৰ মাইনাছ হোল হয় ধৰি লওক এইটো নিচিনাকৈ নেক্সট তো চাব ইয়াত আছে 3.02 ইনটু 10 টু দি পাৱাৰ মাইনাছ 6 গতিকে আমি এইটো ধৰি ললো এনেকে বা এনেকে লিখি 302 এনে ধৰণে লিখিব লাগে গতিকে আমি ইয়াৰ কাৰণে কি কৰিব লাগিব ইয়াত কি কৰিব লাগিব আমি 302 এটো লিখি ললো ইয়াত কেটা আছে 6টা ইয়াত কেটা আছে 2টা 6 2 কেটা হল 8টা গতিকে ইয়াত আমাৰ আগত 8টা সংখ্যাৰ আগত ডেচিমেল বা দশমিকটো বহিব গতিকে ইয়াত 3টা গল 0 কেটা আহিব 5টা 1 2 3 4 5 ইয়াত 0 এটা বুজিলে নহয় কেনে ধৰণে ইয়াত বহাব লাগে এটো -6 যেহেতু আছিলে সেই কাৰণে পইণ্টৰ পিছৰ ফালে এনেদৰে লিখিব লগা হ'ল যদি প্লাস থাকিলেতেন তেতিয়া 30 হয়তো আগলৈ আহিলেতেন ইয়াত আছে এটা 4.5 ইনটু 10 টু দি পাৱাৰ 4 আমি কি কৰিম 4.5 টো ইয়াত যেহেতু প্লাস আছে ইয়াত কোনো নিগেটিভ সাইন নাই গতিকে এটো কি হ'ব 4.5 মানে কিমান 45 divided by 10 45 divided by 10 হ'ব into 10 to the power 4 ইয়াত এটো 10 ইয়াৰ এটা গলে ইয়াত কিমান দিব 3 গৰে কি হ'ব 4 5 এফলে 3টা 0 আহিব এটো এনেকুৱা হ'ব আৰু এটা আছে 1.001 into 10 to the power 9 গতিকে ইয়াত কি হ'ব আমি 1.0001 এনেদৰে লিখি ললো লিখিলাৰ পিছত কি হ'ব এটা 9 আছে গতিকে ইয়াৰ পিছত ডেচিমেলটোৰ পিছত 9টা সংখ্যা হ'ব লাগিব গতিকে ইয়াত কি হ'ব 1 2 3 4 চাৰিটাটো গলেই গতিকে 1 2 3 4টা গল গতিকে কেটা শূন্য আহিব আৰু 5টা 1 2 3 4 5 টোটাল 5 এটো 4 টোটাল কিমান হল 9টা এটো 9টা হৈছে 3 into 10 to the power minus 8 গতিকে কি হ'ব এটো মাইনাস আছে যেহেতু গতিকে 3 টো কোড আহিব লাষ্টৰ ফালে আহিব গতিকে 3 আগত মানে টোটাল ডেচিমেলৰ পিছত কেটা শূন্য কেটা সংখ্যা হ'ব 8টা গতিকে আমি ইয়াত ডেচিমেলটো লিখি ললো গতিকে ইয়াত 0 বহাই দিলে হল 1 2 3 4 5 6 7 গতিকে এই 3 টো সতে 8টা হল ইয়াৰ পৰা ইয়ালৈকে কেটা থাকিব 8টা এটো হ'ব এনসাৰটো